নমস্কাৰ আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ চৰ্দাৰ ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী উপযোগী বিভিন্ন ধৰণৰ ভিডিঅ' প্ৰস্তুত কৰি আহিছোঁ আপোনালোক যদি এতিয়াও কোনোবাই এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ বন্ধু বান্ধৱীসকলকো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব লগতে চৰ্দাৰ ছাৰ বাইদেউসকল আপোনালোকে যদি আমাক ফেচবুকত ফ'ল' কৰিব বিচাৰে বা টুইটাৰ বা ইনষ্টাগ্ৰামত ফিল' কৰিব ফ'ল' কৰিব বিচাৰে তেতিয়াহ'লে অনুগ্ৰহ কৰি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমি লিংক দি দিছোঁ তাত গৈ ফ'ল' কৰক আমাৰ আগতে প্ৰস্তুত হোৱা সকলোবিলাক ভিডিঅ'ৰ খবৰ আপুনি পাবৰ কাৰণে সক্ষম হ'ব ছ' চাৰ বাইদেউসকল আজি এই ভিডিঅ'টোৰ জৰিয়তে বিদ্যালয়সমূহৰ কাৰণে অহা এখন অত্যন্ত গুৰুত্বপূৰ্ণ এই চিঠিৰ বিষয়ে ক'বৰ কাৰণে চেষ্টা কৰিম সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা বিদ্যালয়সমূহলৈ এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি আহিছে এই চিঠিখনত গাৰ্লছ এম্বেচাদাৰৰ বিষয়ে বিশেষভাৱে কোৱা হৈছে আৰু সেই কথাটোকে মই ক'বৰ কাৰণে চেষ্টা কৰিম আৰু চিঠিখন আপোনালোকৰ সন্মুখত দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চোৱাৰ পিছত উপকৃত হোৱা বুলি ভাবিলে আগলৈকে ফৰৱাৰ্ড কৰিব তেনেহ'লে আহক ছাৰ বাইদেউসকল ভিডিঅ'টো আৰম্ভ কৰোঁ এইখন হৈছে অসম সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা অহা এখন গুৰুত্বপূৰ্ণ চিঠি যদিও চিঠিখন আজিৰ পৰা প্ৰায় বহুদিন আগতে আহিছিল চিঠিখন আহিছিল ছয় দুই দুহেজাৰ একৈছ তাৰিখে তথাপিও সেই সময়ত কৰোণাৰ কাৰণে হওক বা আন কিবা কাৰণতে হওক এই চিঠিখনৰ যিটো বিষয়বস্তু বিষয়বস্তুটো বিদ্যালয়বিলাকত বৰ বিশেষভাৱে এই কাৰ্যকৰী হৈ নুঠিল গতিকে চিঠিখন পুনৰ পঠোৱা হৈছে এতিয়া চিঠিখন পঠাইছে ধ্ৰুৱজ্যোতি দাস এছ চি এছ একজিকিউটিভ ডাইৰেক্টৰ এছ এছ এ এছ আম অৰ্থাৎ সৰ্বশিক্ষা অভিযান মিছনৰ এক্সিকিউটিভ ডাইৰেক্টৰ ধ্ৰুৱজ্যোতি দাস ছাৰে এই চিঠিখন পঠাইছে আৰু ইয়াতে এটা কেপচন দিয়া হৈছে চাওক আপোনালোকে ম'ষ্ট আৰ্জেণ্ট অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচনা কৰা হৈছে এতিয়া এই চিঠিখন কাৰলৈকে পঠোৱা হৈছিল চিঠিখন পঠোৱা হৈছিল ইনস্পেক্টৰ অফ স্কুল এণ্ড ডিষ্ট্ৰিক্ট ইলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ অল ডিষ্ট্ৰিক্ট প্ৰত্যেকখন জিলাৰে ইনস্পেক্টৰ অফ স্কুল আৰু ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰবিলাকলৈকে এই চিঠিখন পঠোৱা হৈছিল লগতে ডিচ ডি ডিষ্ট্ৰিক্ট মিছন ক' অৰ্ডিনেটৰ অল ডিষ্ট্ৰিক্ট প্ৰত্যেকখন জিলাৰে ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰসকললৈকে এই চিঠিখন পঠোৱা হৈছিল তাৰ লগতে ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম ক' অৰ্ডিনেটৰ অল ডিষ্ট্ৰিক্ট প্ৰত্যেকখন জিলাৰে ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম কৰ্ডিনেটৰবিলাকলৈকে এই চিঠিখন পঠোৱা হৈছিল এতিয়া এই চিঠিখনৰ বিষয়বস্তুটো কি আপোনালোকে চাওক চিলেকশ্যন অফ গাৰ্লছ এম্বেচাদৰ ইন স্কুল অৰ্থাৎ বিদ্যালয়বিলাকত গাৰ্লছ এম্বেচাদৰ বাছনিৰ কাৰণে এই চিঠিখন আহিছে আমি সকলোৱে জানো প্ৰত্যেকটো বিষয়ে একো একোজন ব্ৰেণ্ড এম্বেচাদৰ থাকে কিছুদিন আগতে আমাৰ পৰ্যটনৰ ক্ষেত্ৰত প্ৰীতি এই প্ৰিয়ংকা চোপ্ৰক কৰা হৈছিল এনেকুৱা ধৰণে ব্ৰেণ্ড এম্বেচাদৰ থাকে ব্ৰেণ্ড এম্বেচাদৰ মানে হৈছে তেখেতক এটা বিশেষ ব্যক্তি বা বিশেষ এই মানে মৰ্যাদা তেখেতক তেওঁক কৰা কামৰ জৰিয়তে বাকীবিলাকে তেখেতক ফ'ল' কৰিব বা সেই বিভাগটোৰ কি হ'ব উন্নতি হ'ব ঠিক সেইদৰে কি কৰা হৈছে প্ৰত্যেকখন বিদ্যালয়তে একোজনীকৈ গাৰ্লছ এম্বেচাৰৰ নিযুক্তিৰ কাৰণে এই চিঠিখন আহিছে এতিয়া চিঠিখনৰ ভিতৰৰ যিখিনি বিষয়বস্তু সেইখিনি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম ইয়াতে চাওক ছাৰ মেডাম উইথ ৰেফাৰেঞ্চ টু দি কেপচন ছাবজেক্ট ইট ইজ টু ইনফৰ্ম ইউ ডেট ফৰ দি এম্পাৱাৰমেণ্ট অফ গাৰ্লছ ইট ইজ প্লেন টু ক্ৰিয়েট ওৱান গাৰ্লছ এম্বেচাদাৰ ইন এভৰি স্কুল উইথ এ লিংকেজ উইথ দি চেল্ফ ডিফেন্স প্ৰগ্ৰেম ফৰ ক্লাছ ছিক্স টু টুৱেলভ ষ্টুডেণ্ট কি কৰা হৈছে এই যিটো ছাবজেক্টৰ কথা কোৱা হৈছে চাবজেক্টৰ লগত সংগতি ৰাখি কোৱা হৈছে যে কি প্ৰত্যেকখন বিদ্যালয়তে একোজনীকৈ গাৰ্লছ এম্বেচাদাৰ নিযুক্তিৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ নহয় বিশেষকৈ এই ছোৱালীসকলৰ চেল্ফ ডিফেন্স প্ৰগ্ৰেমটো কি কৰি লোৱা হ'ব সামৰি লোৱা হ'ব আমি সকলোৱে জানো ছোৱালীবিলাকৰ যিটো চেল্ফ ডিফেন্স ডিফেন্স চেল্ফ ডিফেন্সৰ ওপৰত ইতিমধ্যে গুৰুত্ব প্ৰদান কৰা হৈছে আৰু ইয়াক লৈ বিদ্যালয়ত দুই এটা প্ৰগ্ৰেম অনুষ্ঠিত হৈছে চৰকাৰীভাৱে গতিকে ইয়াৰ লগত সংগতি ৰাখি এই গাৰ্লছ এম্বেচাদাৰৰ নিযুক্তিৰ কথাটো কোৱা হৈছে আৰু পৰৱৰ্তী পৰ্যায়ত ইয়াৰ বিতং গাইডলাইন আমি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম কেনেকুৱা ধৰণে গাৰ্লছ এম্বেচাদাৰ নিযুক্তি দিয়া হ'ব বা কাক নিযুক্তি দিব লাগিব এতিয়া চাওক গাৰ্লছ এম্বেচাদাৰ শ্বুড হেভ দি ৰিকুৱাইড কুৱালিফিক কোৱালিটিছ এণ্ড লিডাৰশ্বিপ স্কীল এণ্ড উইল প্লে এ কি ৰোল ইন প্ৰম'টিং এ পজিটিভ এণ্ড ক্ৰিয়েটিং কালচাৰ এট স্কুল এন বি এ ৰোল মডেল ফৰ আদাৰ গাৰ্লছ এণ্ড হেল্প দিছ স্কুল উথ ইটছ গ'ল কি কৰা হৈছে এই যিজন গাৰ্লছ এম্বেচাদাৰ নিযুক্তি দিয়া হ'ব সেই গাৰ্লছ এম্বেচাদাৰজন এনেকুৱা এজন ষ্টুডেণ্ট হ'ব লাগিব এনেকুৱা এজন ছাত্ৰী হ'ব লাগিব যিয়ে বিদ্যালয়খনৰ একোজন ৰোল মডেল ৰোল মডেল হ'ব তেখেতে অনুসৰণ কৰি বাকী ছোৱালীবিলাকে কামবিলাক কৰিব তেখেতে কি কৰিব লাগিব তেখেতে এই যিখিনি কোৱালিটি এটা বিশেষ কোৱালিটিৰ কথা ধৰি দিয়া হৈছে সেই গাইডলাইনখন আমি আমাক পৰৱৰ্তী ভিডিঅ' জনাম আজি সেই ভিডিঅ'টো সেইখিনি কথা কোৱালিজ ভিডিঅ'টো যথেষ্ট দীঘল হ'ব নিৰ্দিষ্ট কিছুমান কোৱালিফিকেশ্যন ধৰি দিয়া হৈছে ক্ৰাইটেৰিয়া ধৰি দিয়া হৈছে সেই আটাইখিনি ফুলফিল হ'লেহে সেই ছাত্ৰীজনীক গাৰ্লছ এম্বেডাডৰ এম্বেচাদাৰ হিচাপে নিযুক্তি দিয়া হ'ব আৰু সেই ছোৱালীজনীৰ এটি লিডাৰশ্বিপ স্কিল থাকিব লাগিব অৰ্থাৎ কাৰোবাক পৰিচালনা কৰাৰ এটা গুণ থাকিব লাগিব বা এই এটা ব্যৱস্থা তেওঁ দেহ মানে দেহত থাকিব লাগিব আৰু ৰোল মডেল বুলি কৈছে প্ৰম'টিং পজিটিভ এণ্ড ক্ৰিয়েটিং কালচাৰ এট স্কুল আৰু বিদ্যালয়বিলাকত এটা পজিটিভ এই বাতাৱৰণ অৰ্থাৎ সুস্থ বাতাৱৰণ বা এই যাতে ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত এটা ভাল পৰিৱেশ সৃষ্টি কৰিব পাৰে ভাল পৰিৱেশ সৃষ্টি কৰিব পাৰে তাৰ কাৰণে সেই যিজন গাৰ্লছ এম্বেচাদৰ বা যিজনী ছোৱালীক নিযুক্তি দিয়া হ'ব তাই ব্যৱস্থা গ্ৰহণ কৰিব আৰু তাইক আন আন ছাত্ৰ ছাত্ৰীসকলে অনুসৰণ কৰিব গতিকে বিদ্যালয়ত তেনেকুৱা এগৰাকী ছাত্ৰীক নিযুক্তি দিব লাগিব যিজনী ছাত্ৰীয়ে বাকী বিদ্যালয়ৰ আন ছাত্ৰ ছাত্ৰী আন যিবিলাক ছাত্ৰী আছে ছাত্ৰীসকলৰ এটি ৰোল মডেল হ'ব পাৰে আৰু স্কুলখনৰ যিটো উদ্দেশ্য এই গাৰ্লছ এম্বেচাদৰ যিটো উদ্দেশ্য সেই উদ্দেশ্যটো এই পৰিপূৰ্ণ কৰাৰ ক্ষেত্ৰত সেই গাৰ্লছ এম্বেচাদৰজনে যাতে এই ব্যৱস্থা গ্ৰহণ কৰিব পাৰে আৰু তাইক অনুসৰণ কৰি আন আন ছাত যিখিনি ছাত্ৰী আছে ছাত্ৰীসকলে যাতে আগবাঢ়ি যাব পাৰে গতিকে চাওক ইউ আৰ দেয়াৰ ফৰ ৰিকুৱেষ্টেড টু চিলেক্ট ওৱান গাৰ্লছ এম্বেচাদাৰ ফ্ৰম ইটছ স্কুল হেভিং গাৰ্লছ এনৰোলমেণ্ট ফ্ৰম ক্লাছ ছিক্স টু টুৱেলভ এছ পাৰ ডি ক্ৰাইটেৰিয়া এন ক্ল'জ এট এন এক্সাৰ ওৱান এতিয়া কি কৰা হৈছে প্ৰত্যেকখন বিদ্যালয় বুলি ক'লে ইয়াতে এই ক্লাছ ছিক্সৰ পৰা যিবিলাক বিদ্যালয়ত টুৱেলভলৈকে আছে সেই বিদ্যালয়বিলাকৰ এই ছাত্ৰীসকলৰ মাজৰ পৰা এজনী ছাত্ৰীক গাৰ্লছ এম্বেচৰ নিযুক্তি দিবৰ কাৰণে পৰামৰ্শ দিয়া হৈছে আৰু প্ৰত্যেকখন বিদ্যালয়ে এই গাৰ্লছ এম্বেচাদৰ কি কৰিব লাগিব নিযুক্তি দিব লাগিব কেনেকুৱা ধৰণে গাৰ্লছ এম্বেচাদৰ নিযুক্তি দিব লাগিব তাৰ এই ক্ৰাইটেৰিয়া ইয়াতে কাটি দিয়া হৈছে আমি পৰৱৰ্তী পিছ ভিডিঅ'ত ডিটেইলছ ক্ৰাইটেৰিয়াখিনি আপোনালোকক ক'ম গাইডলাইনখিনি ক'ম তেতিয়ামাত্ৰ আপোনালোকে এইটো এই গম পালে যে কি আপোনালোকৰ প্ৰত্যেকখন বিদ্যালয়ত একোজনকৈ গাৰ্লছ এম্বেচাদৰ নিযুক্তি দিব লাগিব আৰু এই গাৰ্লছ এম্বেচাডাৰজনে আন বিদ্যালয়ৰ আন ছাত্ৰ ছাত্ৰীসকলক এই অনুপ্ৰাণিত কৰিব আৰু তেওঁলোকক গাইড কৰিব চদ ছাৰ বাইদেউসকল আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে এইখিনি কথা ক'লোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে প্ৰত্যেকখন বিদ্যালয়ৰ তাত শিক্ষকসকলে এই কথাটো গম পাবৰ কাৰণে সক্ষম হয় আৰু প্ৰত্যেকখন বিদ্যালয়তে যাতে একোজনীকৈ গাৰ্লছ এম্বেচেডাৰ নিযুক্তি দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে ধন্যবাদ